আমি যাই আছো, এই যে আমি কথা তলত বহি আছো, বহুত বহুত দিন এখন এখনে আছো, এই ৰাভা কি কয় যে ৰাভা গাইছক, আমি আহিছোঁ বিয়ালৈ, আমি এতিয়া আছো, যাই আছো মাইটো চেনেল। আজিকালি বৰ বৰ মানে কিমান কিমান কয়, আমি যাবলৈ ওলাইছোঁ, বহুত গাছত তুলিবলৈ আছে, কৃষিও গাছক অপজাতি কৰি দিয়ক, আমাৰ আছে একো নাই, আমাৰ বিয়াৰ আহিছে, বিহক বক 10 তাৰিখ, বিহু 24 বহাগ, 8 মে কিমান ইংলিছৰ 8 লিখে নেকি, বহাগ 24 তাৰিখ, 10 বহাগৰ 10 তাৰিখ বিয়াৰ আৰম্ভ হ'ব, আমি যাব লাগিব, আমি মাইটো চেনেল বৰ আমি এতিয়া আছোঁ এই গছৰ তলত, গছৰ তলত আছোঁ বহি বহি দেখোঁ, বহি মানে এই বিলত যাই আছোঁ মাইটো চেনেল, এইটো বৰ ধুনীয়া ঘৰ ভাল আছোঁ, এনে আজিকালি বৰ বাগান হ'ল, বাঁচ বাগান, এনে আছোঁ আমি মাইটো চেনেল সাংস্কৃতিক ঘৰ, আমি যাই যাবলৈ যাই আছোঁ মাইটো চেনেল, আমি যাই আছোঁ অৰ্গানো মাইটো চেনেল, আমি আগমন জনালোঁ সকলোকে পৰশুৰামত কিবা হ'বলৈ আছে আৰম্ভ, বিহুৰ মঞ্চত প্ৰতিযোগিতাত হ'ব, শিল্পী আহিব আমাৰ ফালে 24 বহাগ আগদিনা, শিল্পী আহিব দীপক, শিল্পী ৰাভা আহিব, অঞ্জলি ৰাভা, ৰাভা ভিডিঅ' মানে লোকেল মোড আহি আহিব, আমাৰ এতিয়া 24 বহাগ আগদিনা ইংৰাজী 8 বহাগৰ 24 তাৰিখ, 13 দিন 12 দিন 6 দিন থাকিব, আমি গছৰ তলত আহিছোঁ, আমি বিদাবলৈ যাই আছোঁ মাইটো চেনেল, আমি এতিয়া আছোঁ দেখাবলৈ আহি আছোঁ মাইটো চেনেল, আমি যাই যা পুখুৰীত আছোঁ, পুখুৰীত মাছ হেঁচা চাবলৈ আছোঁ, আজিকালি বৰ ইমান ভাল খবৰ, ভাল খবৰ আছিলোঁ আমি গান্ধীজী, আমি যাব ওলাইছোঁ বিলত মাইটো চেনেল, আমি যাই আছোঁ ৰ দেখাবলৈ যাই আছোঁ, এনেকৈ বৰ ধুনীয়া এখন বাৰ বানপানী আছে, বহুত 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 আচ্ছা, আমি যাবলৈ যাই আছোঁ, আমি মাইটো চেনেল খুলিলোঁ ছাবস্ক্রাইব, এইকেইটা চাহ বাগান আমি যাই আছোঁ বিৰাবলৈ, এনেকুৱা বৰ ধুনীয়া এখন, আজিকালি বৰ খবৰ ভাল, কিংবা বিয়াৰ কাৰণে খানা, আজি সোমবাৰ একো মিলামিল খাবলৈ আহিছে, আমি দেখাবলৈ যাই আছোঁ মাইটো চেনেল, ইমান বহুকেইটা মানুহকেইটা বহুত ধুনীয়া হ'ব আৰম্ভ, 24 বহাগ আগদিনা খেলপি দিৱস আহিব, আছোঁ মই গান্ধীজী, আমি যাই আছোঁ মাইটো চেনেল, এতিয়া আমি যাই আছোঁ, আমি এতিয়া কি কয় এতিয়া বটগাছত এনে বাগানত বাছ বাগানত এনে যাই আছোঁ বিলাবলৈ মাইটো চেনেল, যাং আবে আমাৰ ইয়াতে আছোঁ, ইয়াতে আছোঁ মানে কি কয় এক বৰ ধুনীয়া এখন, কেনেকুৱা বৰ ভাল, আমি আগৰ মদাহী আমি নাবানাং, একো আমাৰ কিছু নাই, এনে বিৰাবলৈ যাই আছোঁ মাইটো চেনেল সাংস্কৃতিক ঘৰ।